এতিয়া আমি বগী পেটৰ লগত অলপ ফেন্সি মূৰটো ঘূৰাই গ'ল ইমানে ভিৰ ন একদম খেলবোৰ ন এইবোৰ আগৰ দিন লাষ্ট দিবি তই মাক কেনেকুৱা লাগিছে বাবা আজি ভাল লগা নাই মই ভক্তবিলাকৰ লগত একদম ভক্ত হৈ দিয়ে মানে আমি ভক্ত পুৰা ইংলিছ ষ্টাইলত ইমান গৰমত ভিতৰত ব্লেংকেট চেংকেট চব আছে যে শুই থাকিম নহয় কেতিয়া গাহৰি গাহৰি মানে সকলোৱে অধিকাৰ থাকিব লাগে সকলোকে আমি গালি দিছে সি হাই ফ্ৰেণ্ডছ এণ্ড ৱেলকাম বেক টু আৰ চেনেল ৰোচনা চাং মাই ইউটিউব চেনেল আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ আৰু নিউ ইয়েৰ যিহেতু শেষ হোৱা নাই চ' হেপ্পী নিউ ইয়েৰ টু অল অফ ইউ আৰু আজি আমি আকৌ যাব ওলাইছোঁ যিহেতু সেইদিনাখন আমি ওচৰলৈ গ'লোঁ সেইটো কাৰণে মনটো নভৰিলে দৰ্পণটো এতিয়ালৈকে যোৱা নাই সেইটো কাৰণে আজি যাম অৰুণাচল চ' পাপাই পূৰা হালা কৰি আছে এজ ইউজুৱেল সদায় নিচিনাতে সোনকালে যাওঁ নহ'লে আমাৰ পাপাই আজি সদায় থৈহে আজি এইটো যাবগৈ গেম খেলি খেলি ভাগৰি যাব কিন্তু উইনজত গেম শেষ নহ'ব কাৰণ ইয়াত ক্ৰিকেট লুডু ফ্ৰুট ফাইটাৰ শ্বিপ বেটলৰ দৰে সত্তৰটাতকৈ অধিক এক্সাইটিং গেমছ আছে চ' যেনেধৰণৰ স্কিলছ তেনেধৰণৰ গেম আৰু ডেইলি গেমছ খেলি জিকক লাখ টকা আৰু ডাইৰেক্ট উইড্ৰ কৰক আপোনালোকৰ পে'টিএম ইউ পি আই বেংকলৈ কেৱল গেমছ নহয় শ্বপিঙো কৰক উইনজত ষ্ট'ৰত পোৱা যায় এপচলিউট ফ্ৰী ফায়াৰ মিনিক্ৰাফ্টৰ দৰে গেমছৰ কাৰেঞ্চি একেবাৰে সস্তা লগতে বিগ বাজাৰ ডমিনোজ মিন্ত্ৰাৰ দৰে ডাঙৰ ডাঙৰ ব্ৰেণ্ডৰ ডিস্কাউণ্ট কুপনছো পাওক কেৱল এয়াই নহয় উইনজত স্পিনাৰ ঘুমাই জিকক ডেইলি ৰিৱাৰ্ডছ দহ দিন একেৰাহে উইনজত ষ্ট্ৰিক বনাই জিকক স্মাৰ্টফোন বাইক চ' উইনজত এপত ক'বলগীয়া ইমান কি আছে আপোনালোক কিমান কওক চ' উইনজত এপ নিজে ডাউনলোড কৰক আৰু নিজে এক্সপিৰিয়েঞ্চ কৰক চ' এতিয়া আমি গৈ আছোঁ আৰু বৰ্তমান অলপ এখন বগী পেটৰ লং ন এতিয়া আমি বগী পেটৰ লং অলপ ৰখিছোঁ আৰু যিহেতু আমি একো খুৱাই অহা নাই যিহেতু মালিনী থানত সোমাব লাগিব সেইটো কাৰণে অঁ মোৰ যে গেছ হৈছে ইয়াতে আমাৰ ভিডিঅ' চাই সকলোৱে এইফালে লিখা বুলিয়ে গৈ আছে ঠিক আছে লগ পাম তাতে এতিয়া আমি মালিনী থান পালোহি চাওক মালিনী উঠিব লাগিব মালিনী থান পালোহি আৰু মেজিক আনি 12 বাজি গৈছে মা কেনেকুৱা অনুভৱ তুমি আনিম গৈছিলা ন চাওক আগতে দুবাৰ আহিছোঁ এবাৰ লগাই তিনিবাৰ এতিয়া বহুত ধুনীয়াকৈ বনালে আৰু মেজি পুৰা একদম অৱস্থা বেয়া আমাৰ ইয়াক আনি মেজি অৰুণাচল অহা নাই ন ফাৰ্ষ্ট টাইম ব'লা মই নোৱাৰিলো বেটাক দি দিলো ক'ত ঘৰ তোমাৰ ঘৰ ফিলাবাৰী ওচৰতে ভৰি বি মেচি আৰু কুকুৰে হ'ম মানুহ বহুত ভিৰ সেইটো কাৰণে কথা ক'ব পৰা নাই মানে অকণ অকণকে আপোনালোকে দেখাইছো এতিয়া সেৱা কাঢ়ি আহিলো আৰু মোৰচো ঘূৰাই গ'ল ইমানে ভিৰ ন একদম মানে আচৰিত প্ৰথম মনটো মন্দিৰৰ নেকি অঁ ইমান ভালকৈ আমি নাজানো আৰু দেখিতো এনেকুৱাই লাগিছে যিহেতু আমি চব অনুমান কৰা মানুহ হয় এতিয়া মন্দিৰৰ পৰা ওলাইছো যিহেতু বহুত বেছি ভিৰ এইখিনি আমাৰ ভিডিঅ' চাই ইমান ভাল লাগে থেংক ইউ ভাইটি তোমাৰ নামটো কৈ দিয়া অঁ এইফালে আমাৰ পিতৃ ছাবস্ক্ৰাইবাৰ তোমাৰ নামটো কৈ দিয়া এইফালে আণ্টি মেচি উৎপাত কৰি আহিছে পুৰা ইয়াত ইফালে বা গৰাকী আমাৰ ভিডিঅ' চাই আপোনাৰ নামটো অঁ দাদা অঁ গ'লগে পাপা বোলা
হাত দেখাই আছে মই নি ললে জুসনা সাগমান মানে মাকে বিচাৰি ফুৰে যোৱা আমাৰ নাথাকে টেবুলতে উঠি দিছে মানে লাষ্ট দিবি তই এয়া যিহেতু চব ভেজিটেৰিয়ান এয়া চব পৰাঠা আলু চব্জি আচাৰ এইফালে আমি দাদা এজনক লগ পালো আমাৰ ভিডিঅ' চাওঁ কৈছে আপোনাৰ নামটো কৈ দিয়ক মোৰ নাম পল্লৱী দাস ভাল লাগিলে লগ পাই এইফালে আমাৰ ভিডিঅ' চাই থেংক ইউ ইয়াতে যিহেতু দোকানবোৰ আছে চব বজাৰ কৰে বোলে সিহঁতি ত' এইফালে আমাৰ ছাবস্ক্ৰাইবাৰ তেওঁলোকৰ নামকেইটা কৈ দিয়ক পূজা গগৈ তোমাৰ দীপিকা দত্ত দিব্যাংগন চেঞ্চুৱা জয়া শইকীয়া এতিয়া আমি এইফালে বেগ এটা লওঁ কৈছে এনেকুৱা ৰ'দত বহা ৰ'দৰ পৰা বাচিবলৈ এনেও জেৰি আউট হ'ব লৈ লোৱা সেইটোৱে লৈ লোৱা অঁ মই ওলটাকে পিন্ধি আছা অ'কে এতিয়া টেণ্টটো তৰি লওঁ বহুত মানুহ হৈছে ন আজি আমাৰ টেণ্টটো বনাই ৰেডি হৈ গ'ল টেণ্টটো লৈ অহা এইটোৱে কাৰণ মেৰচি লগত লৈ আহিছোঁ সেইটো কাৰণে মেৰচি কেনেকুৱা গৰম লাগিছে বোলে জুই জ্বলাব লাগিব এতিয়া মাংস পুৰিবলৈ এইবিলাক কি পৰি সোমাই নেকি চাওক বাৰু আমি কষ্ট কৰিছোঁ এইবিলাক টুপি পিন্ধি নাচি ফুৰিছে নাচি নাই পোৱা মই মা পাপা কেনেকুৱা মাক কেনেকুৱা লাগিছে পাপা আজি ভাল লগা নাই মই এতিয়া কেম্পৰ ভিতৰত সোমাই দিলোঁ গোটেই তিনিটা আৰু চব কাম কৰি মেলি ওলাম বুলি ভাবিছোঁ কাৰণ আমাৰ ৰোচনা চাংমাই ওলাব লাষ্ট কৰিছে চব মানুহে তেওঁকে চাইছে বোলে এয়া চাওক এয়া পুৰিবলৈ মাংস আনিছোঁ চিকেন তাৰপিছত পৰ্ক আৰু কি আনিছা লোকেল চিকেন ব্ৰইলাৰ চিকেন গাহৰি মাছ চ' চব দেখাম আৰু সদায় নিচিনা এইটো কুকাৰটো থাকিব আৰু আমাৰ ইমান গৰম উঠিছে এইটো সোমাই পিনে মাৰি পেলাব দেউতা পাপা হাই কৈ দিয়া কেমেৰাটি অন হোৱাৰ লগে লগে বিৰাট ভদ্ৰ হৈ দেখাই ন মানে আমি ভদ্ৰ সেইফালে মায়ে মাংস পুৰি আছে পুৰা ইংলিছ ষ্টাইলত ইমান গৰমত বহুত গৰম ন বহুত গৰম চিকেন লোকেল চিকেন ব্ৰইলাৰ চিকেন আৰু পৰ্ক এইফালে ভণ্টিহঁতি আমাৰ ছাবস্ক্ৰাইবাৰ মেচিক লগ পৰা আহিলা নেকি নামকেইটা কৈ দিয়া নমস্তে মাই নেম ইজ দাপনা ৰালি তোমালোকৰ মাই নেম ইজ ঋষিকা দত্ত নমস্কাৰ মাই নেম ইজ নেইনাঙান সিনতে মেছে দ গালি দিছে নি তোমালোকক বহুত গালি দিছে একদম মানে কি হল সর আহিবই নি দিয়ে মারাজন গালি দিছে বাহ বাহ দে ইমান দাম কক ভিতৰত ব্লেংকেট চেংকেট সব আছে যে হুই থাকি না কিতে মই হবলে আহিছো পুরা খাই আছে এই ভিতর জুস জুস খাই আছে না পারে মই একটু খা না ও আপেল খেলে হরো এই না আপেল খিনি আতে মাই আপেল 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 হলে ভাল যে কেপ তো কিনি ও মার রোডত 180 টাকা বেশি বেশি নিয়ে পড়ব বেশি দুই নিদিও এটা আমি আর কমলা আপেল খাই আছো আর রাস্তাতে গুটি রাস্তাতে খাই খাই আছে তাহাতি তাহলে মেসে হই আছে বহুত মানুহ তো মানুহ আজি ইমানে রোড ন রোড ফাটি গৈছে আমা অবস্থা নাই এনে আহিলো আর আজি আমাৰ কা সুরেশ খুড়া আইছে ইয়া আমাৰ মাজুলী গৈছিলে যে এইজন মাংস পুৰি আছে পাপাই গোটেইখিনি মাংস জ্বলাই দিলে আমি এতিয়া ফুৰাই পুৰিছে এইফালে এতিয়া মায়ে খাব লৈছে মায়ে ৰহি খাব বোলে হাঁহি দিয়া এইফালে ডাইনী আৰু নেদেখা পায় এইফালে মেচি ভাত দিলোঁ নেকি মা মেচিক ভাত দিলোঁ আৰু ভিডিঅ' আমি যে কৰা অৱস্থা নাই দেই ইমান গৰম ন সেইটো অলপ অলপ কৰিম আৰু মাজে মাজে এইফালে আমাৰ ভন চাংমাই খুব খাইছে এতিয়া দেখাই দিয়া গাহৰি তাৰপিছত চিকেন লোকেল চিকেন ইমান ৰ'দ আমি এতিয়া অলপ দলঙৰ পৰা উঠি আহোগৈ চাগে আৰু অলপ চাই আহোঁ যিহেতু দলংখনত চবেই উঠে আমিও উঠোগৈ সেইফালে আছে বহুত ভালে কিন্তু যাব লাগিব আৰু বহুত গান চান বজাই আছে আৰু বহুত ৰ'দ সেইফালে আমাৰ ভন চাংমাই বিৰাট দাঁত যায় ৰহি খাই পেলাই তাৰফালে মেচি ভাত খালে শুই আছে এই দুয়োগৰাকী আজি একে একে ড্ৰেছ পিন্ধি আহিছে এইকেইটা চব আৰু কালিয়ে গৈ কিনিছেগৈ আৰু ড্ৰেছকেইটা মানে কিবা টাইপৰ মানে উৰি দিলে মানে গোটেই অংগ পতংগ ওলাই যায় ভাগ আছে বলা এতিয়া আমি নৈ পাৰ হৈ যাব লাগিব আহা কিয় জোৰা দি দিলে
কি ফুলারে মিলিছে না সব ডিসক্লোজ সব ডিসক্লোজ হয়ে যাব অলপ ইয়াত কোনোবাই জ্বলাই থাকল এটা বন জুই লাগি গৈছে দেখিছেনে আৰু ওচৰত ঘৰ এটা আছে আমি এটা কাৰোবাক ক'ব লাগিব এতিয়া আমি পালোহি দলংখন সব মানুহবোৰ এনেকৈ উঠিছে কোনে আগত উঠিব শুনো যা দলংখন বোলে এফালে অকল এক্সিট এণ্ট্ৰি হওক ফালি আমি এতিয়া আকৌ যাব লাগিব এইফালে ঘূৰি গৈ আহিব যাব লাগিব উঠি যাম অ' মই পইচা নানিলোঁ যে দলং উঠিবলৈ পইচা লাগে আৰু আমাৰ ওচৰত পাৰ্চত পইচা থৈ আহিলোঁ এতিয়া আমাৰ কেইজনমান চিনাকি ওলাইছে আমাৰ ভিডিঅ' চোৱা তাৰপৰা পইচা ল'ব বুলি মানে এইফালে বাঘ এজনী আহিছে কেইটা 30 টকা 30 টকা লাগে আমাক এদিনো লগ পোৱা নাই চিনি নাপাওঁ হয়তো আমাক চিনি পায় আমাৰ ভিডিঅ' চাই পইচা ল'ম এতিয়া 30 টকা চিনি পাইছা চাগে আমি চিনি নাই পোৱা কিন্তু হেল্প লাগে হেল্প লাগে পইচা 30 টকা লাগে মোক আমাৰ গাড়ী থাকি আহিলে তোমালোকে ক'ত আছা ক'ত খাইছা আমি এইফালে ন অলপ সময় ৰ'বা ন ভালনে পইচা আছো গাড়ী ভালে অঁ আছে আছে 30 টকা দি আছো পইচাটো থাকি আহিলে থেংক ইউ দে তোমালোকৰ নাম কিটা কৈ দিয়া মোৰ নাম পিংকি আৰু তোমাৰ কলি গগৈ এইফালে পাপৰি পূৰ্ণিমা থেংক ইউ দে 30 টকা দিছে এইফালে ভালে ভালে আপোনালোকৰ ভিডিঅ' ভাল লাগিছে আৰু থেংক ইউ চাই থাকো এ আমাৰ সাবস্ক্রাইবাৰ বা লৈছো দে দেখিছে কিমান মৰম মই কিমান ভাল ঠিক কৈ এই বাদ দিয়ক দাঁতৰ লিপষ্টিক লাগি আছে দেখিছে না 30 টকাটো ঘূৰাই দিব লাগিব পালো যে হেতে বহুত থেংক ইউ আমাৰ সাবস্ক্রাইবাৰ সহায় কৰিলে আজি ঘূৰাই দিব লাগিব বাগৰ কিমান ভাল চুলা গীতে স্বচ্ছ ভাৰত অভিযান কৰি গৈছ কোৰ্চটো ফাটি যাব ইয়াত পৰিলে দেই হাতত ধৰা দি হ'লে দিগদাৰ হ'ব নেকি এতিয়া আকৌ পাৰ হ'ব লাগিব আহা আকৌ পাৰিবা একো নহয় ইমান ভিৰ চক ৰৈ ৰৈ ভাগৰি গৈছোঁ আৰু সেই ড্ৰেছটো পিন্ধিছে নে দেখিছেনে সেই ড্ৰেছটো পিন্ধিলে মায়ে পইচা নানিলে 50 টকা পাৰ্চত গাড়ীত থাকি আহিলে পইচা ভাবি ল'লে গালি ধৰিলো বুজি নাপালে কি বুলি গালি দিলা আধা ঘণ্টা ৰখালি যে আমি প্ৰথম আহিছিলো বুলি কলো দলংখন পুৰা হিলি আছে এয়া চাওক বহুত মানুহ আছে আৰু আমি এতিয়া দলঙৰ একদম মাজত আছোঁ বোলা আৰু এজন মানুহে বহুত বেছি ফাটলামি কৰি আছে ইয়াত দলংখন হিলি থাকে অঁ বৈ ক ইয়াত ফাটিছে ক খেলিছে নহয় বেলেগৰ গানত নাচিছো যেতিয়া দলং সৰকি পৰিব ন দুইজনী যাবি মইতো নামি গ'লো এতিয়া তাহাঁত নামিব পাৰিনে নহয় তাহাঁতে জানে আৰু দেই পাৰিবা ভালকৈ ড্ৰেছ চম্ভালি দলঙত বোলে উঠিব দিয়া নাছিলে আমাৰ উঠিব দিলে জাম হৈ আছে না নামিব পৰা নাই এইটো চাইডৰ পৰা উঠিব দিয়া নাই ন এইটো চাইডৰ পৰা নামিবহে দিছে কিন্তু উঠিও দিছে কিছুমানে সেইটো মানে ভিৰ হৈছে এক কৈছে সোনকালে নাম সি পুৰা দম দিলে আজি ফাৰ্ষ্ট টাইম পোৱালি দিলোঁ ল ক্ষীণমিন আছিলে পোৱালি মোৱালি কি বুলি ক'লে কৈ দিয়া আকৌ কি কৈছিলো বা মানে সকলোৱে অধিকাৰ থাকিব লাগে সকলোকে আমিতো পইচা দি উঠিছোঁ নহয় তাত সকলো সমান অধিকাৰ আছে নামিব দিব লাগে বুলি ক'লোঁ আকৌ গালি দিছে সি অ মোক মাথা গম কৈছে গালি দিছে সোনকালে নমা কৈছে
আজি ফার্স্ট টাইম কাবা গালি দিলু কইছে ও কাম গালি কোয়া না তুমি কেলে মাইছ ক ম খেলাব লাগিলে তাই মানে গুড় মাই মানে চাব নাই মই এটা আমি ভাত খাই আমার বেশি ভিডিও করবো না কারণ ওসরতে এনেকা একটা পার্টি আসলে না ইমানে গান বুঝাইছে কান্দি বনা লোক আর এবছর পর্ক আলু মটর এফেলে তিতা কেরলা আমার ঘন সাংমা খাবো জলা টিফিন আর এফেলে জলা ভাজি মানে লিভার কিনা কিনি আছে এখানে মটর আর চিকেন তাছাড়া এখানে লোকাল চিকেন তাছাড়া এখানে মাছ তাহলে ভাত লোকাল মাছ এটা আমি ভাত খাই লম যাব লাগে দেখিছা কিমান হালা এইফালে আমার সাবস্ক্রাইবার্স তোমার নামকিটা কই দিয়া মোৰ নাম কৃষ্ণা হন্দিকৈ এইফালে আৰু ভিডিও চাই বোলে আন্টি নামটো কৈ দিয়ক শ্ৰীমতী কল্পনা সোণোৱাল কল্যাণনগৰ ৰঞ্জিত গগৈ মাইনী গগৈ এতিয়া আমি বাগৰাকী ফোন কৰি আছো যিগামীয়া 30 টকা দিছিলে আছক ফোন কৰি আছো ৰিচিভ কৰা নাই বেয়া নাপাবা দেই তাই কৈছিলে বাৰু নালাগে বুলি নাম্বাৰটো ল'লো হ'ব বোলা ইমান কিমান ৰৈ থাকিম বোলা 30 টকা ঘৰত গৈ দি আহিম আমি ক'ত ঘৰ সেইটো নুসুধিলোঁ আমি পাছত ফোন কৰিব লাগিব চ' আমি এতিয়া ইয়াৰ পৰা যাওঁগৈ চ' আৰু বেছি চ' ইমানকৈ কওঁ মোক থাপৰিব মানুহে তুমি ইমানকৈ চ' কোৱা আৰু বহুতে মোক কমেণ্টে সুধি আছে যে বেটাৰ গাৰ্লফ্ৰেণ্ড আছে নে নাই বুলি ন তোৰ জানে মোক বহুতে সুধি আছে এইটো আনচাৰ নেক্সট ভিডিঅ'ত দিম ন অঁ এইটো আনচাৰ মায়ে দিব চ' আজি ব্লগটো ভাল লাগিলে ডু লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব টু আৰ চেনেল আৰু ইয়াত অলপ খেলি মেলি হৈ গ'ল এইটো আমাৰ চবৰে মুডকেইটা বেয়া হৈ গ'ল চবৰে মুডকেইটা বেয়া হৈ গ'ল আমাৰ ভিডিঅ' কৰা মানে আপোনাৰ গম পাইছে চাগে আমি এনেকৈ নাথাকোঁ আহি পেলাই গণ্ডগোল মানে অহাৰ পৰা আমাৰ আজি গণ্ডগোল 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 আৰু বহুত বেছি মানে মন চন ডাউন আজি আমাৰ চ' আজিৰ ব্লগটো ভাল লাগিলে ডু লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব টু আৰ চেনেল আৰু আপোনালোকে ফূৰ্তি কৰক আমি বাৰু আজি ক'ব নোৱাৰিম মনটো বেয়া মানে আজি অঁ এতিয়া যাওঁগৈ ব'লা এগৰাকী আকৌ আহিছে আমাক লগ কৰিবলৈ আমি ভাত খাই আছোঁ শুনি তোমাৰ নামটো কৈ দিয়া ঠিক আছে বাই বাই আমি যাওঁগৈ এতিয়া আমি ঘৰ আহি পালোহি আৰু আমাৰ ভনচাংমাই ড্ৰেছ চেঞ্জ কৰিলে আমি নাই কৰা আৰু ৰাস্তাত এইবোৰ কিবা কিবি লোৱা আৰু চগীয়া বস্তু চব কেনেকুৱা হৈ আছে এতিয়া আমি ফ্ৰেছ হৈ লওঁ তাৰপিছত ভিডিঅ' নকওঁ বাই বাই